দাদা বহি খাবো বসে। এতে সুপারেশন কই রাম ডনবক্স কেন লাগিছে কমফোর্টেবল কেনে কমফোর্টেবল একদম মজা আছে না ফাইনেলি আজি আহি গেলো যাবা দিলা এই যাবা দিলা বাইক এখন লোকৰ কাৰণে আহিছোঁ আমি ইয়াতে গেলাপুখুৰীত আছে তিনিচুকীয়া টাউনত আছে দুইখিনি টাউন এফালে তিনিচুকীয়া টাউন আৰু এফালে আছে তিনিচুকীয়া বাইপাছ আপোনালোকে আহিব কলেজ তিনিআলিৰ পৰা অলপ আহিলে পাই যাব যাবা দিলা ইয়াতে আহিব ধুনীয়াকৈ আছে যাবা দিলাটো সুন্দৰকৈ পাই যাব ইয়াতে আপোনালোকে আহি যাব। হেল্ল' গাইজ নমস্কাৰ, আজি নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আপোনালোকক। আমি এতিয়া গৈ আছোঁ যাবা দিলে দেখুৱাম, আপোনালোকক চাই থাকিব আৰু ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি আপুনি নতুন আছে চেনেল ছাবস্ক্ৰাইব কৰি ল'ব আৰু সদায় থকা বেল আইকন অন কৰি ল'ব। হয় কি লাগি ল'ব আহিছা কোৱা এবাৰ? বাইকখন হ'ল একদম মানে হেভি, মানে ক'বাই নালাগে আৰু। যাবা কোনটো মডেল? এইখন নেকি এইখন নেকি গোবাৰ এইখন ন মিলিব না এইখনৰ লগত? আৰু এইফালে আমাৰ কাগজ পাতি কাম চলি আছে, পইচা পাতি দিব লাগিব, কাগজ পাতি কাম চলি আছে, বঢ়িয়াকৈ চাইন টাইন মৰা হৈ গ'ল সুন্দৰকৈ। আপোনাক দেখুৱাম কি আছে কি নাই, ধুনীয়া ধুনীয়া বাইক আছে ইয়াতে, জাপা দিলা হয় আপোনাৰ কাৰণে জাপা দিলা হয় সুন্দৰকৈ দেখুৱাম, আপোনালোকক চাই ল'ব বজাৰটো আৰু ইয়াতে দেখুৱাম আপোনালোকে সুন্দৰকৈ চাউণ্ডটো দেখাম ঘৰত কেনেকৈ চাউণ্ড হয় কি চাউণ্ড হয় আপোনালোকে ল'ব। আপোনাৰ মন পচন্দৰ মতে আছে ইয়াতে, মন পচন্দ মানে লৈ ল'ব ইয়াতে যি আছে যি নাই, আহিব পচন্দ কৰিব ল'ব, আপোনালোকক দেখুৱাই দিলে কোনো আপোনাৰ চাই ল'ব কি সুন্দৰ দেখিবৰ কাৰণে ঘৰতে আছে আপোনালোকে চাই ল'ব। আমি যাং সেইফালে যাং দেখা। তই কেতিয়া ল'বি নতুন বাইক? এনেকৈ উঠি থাকিলে নহ'ব নহয়, ল'বও লাগিব না। ফাইনেলি আমাৰ গাড়ী ৰেডি হৈ গ'ল, বাইক এইখন যাবা হয়, আপোনাক দেখুৱাবলগীয়া বহুবাৰ যাবা বহুবাৰ হয়, আপোনালোকে চাই ল'ব ধুনীয়া ভিডিঅ'ত দেখুৱাম সুন্দৰকৈ আৰু অহাকালিলৈ আপোনাৰ ধুনীয়া কণ্ডিশ্যনটো জনাম কেনে আছে কি নাই, আপোনাৰ গাড়ীখনত কি সুবিধা আছে দেখুৱাম সুন্দৰকৈ চাই থাকিব। আৰু এইফালে ধুনীয়াকৈ 15 আগষ্টৰ কাৰণে ধুনীয়া ফ্লেগবিলাক লগাই দিছে সুন্দৰকৈ, ইয়াতে 15 আগষ্ট আহি আছে তিনিদিন চাৰিদিন পিছত, আৰু আপোনালোকে জানে সুন্দৰকৈ ভিডিঅ'ত বনাব আহিলোঁ 15 আগষ্টৰ আগে আগে আমি বাইকখন ল'ব আহিলোঁ সুন্দৰকৈ, আৰু লৈ কিনে আমি যাম একদম ৰাইডত যাম, ইউটিউব ভিডিঅ' বনাবৰ কাৰণে আহিলোঁ আমি বাইকখন ল'বৰ কাৰণে, ইউটিউব ভিডিঅ' বনাব লাগিব সুন্দৰকৈ। আমি এইফালে ফটো উঠাত ব্যস্ত, ইয়াত ফটো উঠি আছোঁ আমি গোটেইকেইজনে সুন্দৰকৈ, আমি অলপ যাম আপোনাক দেখুৱাম মজাকৈ চাই থাকিব কি আছে কি নাই দেখুৱাম, আৰু এয়া আমাৰ দেউতা এতিয়া ট্ৰাই কৰি চাব কেনে আছে কেনে নাই জনাব, এইবিলাক কেনে আছে মজা ন। দেখিছে আপোনাৰ ধুনীয়াকৈ চিয়া চিয়া অটোমোবাইল এটা আহি যাব গেলাপুখুৰী ৰোড কলেজ তিনিআলিতে আছে তিনিচুকীয়া,
নিখিল ক কেনে মজা আছে না বহি কেনে লাগিছে সিঙ্গল সিটার আছে এই প্রবীণ দাদা বহি চাব গেছে অলপ মন দেখা তেতিয়া ভাল লাগিব মজা আছে বঢ়িয়া নো ভিডিও বনাব লৈছো এখন আপোনাৰ দেখোন ভিডিও বনাই পোনা এখনেৰে চাই দেখিব বহিছে বৰ্তমান চাই লওঁ কেনে লাগিছে কমফৰ্টেবল কেনে কমফৰ্টেবল একদম মজা আছে না একদম মজা আছে পাৰফেক্ট বাইক মজা আছে ন আৰু আছে ভালে ফাইনালি এইখন আমাৰ বৰ্তমান লুকটো কেনে আছে দেউতাক চাওঁ চাওঁ লুকটো কেনে মিলে চাওঁ মজা কমফৰ্টেবল কেনে লাগিছে দেউতা মজা আছে ন তহঁতৰ কওঁ আকৌ কিবা এটা কওঁ কেনে লাগিছে কি চাই কেনে কওঁ আগত অনিলা কেনে কেনে লাগিছে হাঁহি দিছে অনিলাই গমে পাব